রাজ্যৰ স্বাস্থ্য বিভাগৰ অভিলাষী পদক্ষেপ। ধনী দুখীয়া সকলোৰে বাবে উৎসৰ্গা স্নেহ স্পৰ্শ। এতিয়াৰে পৰা 12 বছৰ বয়সৰ তলৰ শিশুৰ কিডনী লিভাৰ বোন মেৰু ট্ৰেন্সপ্লেণ্ট হ'ব বিনামূলীয়া। প্ৰতি মাহৰ 10 তাৰিখে GMCHত স্ক্ৰিনিং কৰাৰ পাছতে স্নেহ স্পৰ্শ আঁচনিৰ অধীনত এনেবোৰ জটিল ৰোগত আক্ৰান্ত হোৱা শিশুৱে বিনামূলীয়াকৈ লাভ কৰিব চিকিৎসা। প্ৰায় 7,000 শিশুৰ আমি বিনামূলীয়া হাৰ্ট অপাৰেশ্যন কৰিছিলোঁ। আজি স্নেহ স্পৰ্শ নামে এই যিটো আঁচনি, এই আঁচনিটোক ৰাইজৰ মাজত লৈ যোৱাৰ বাবে আমি সিদ্ধান্ত কৰিছোঁ যে প্ৰতি মাহৰ 10 তাৰিখে গুৱাহাটী মেডিকেল কলেজত এটা স্ক্ৰিনিং হ'ব আৰু যিসকল শিশুক বিনামূলীয়াকৈ লিভাৰ ট্ৰান্সপ্লাণ্ট কৰাব লাগে, বোন মেৰু ট্ৰান্সপ্লাণ্ট কৰিব লাগে বা কিডনী ট্ৰান্সপ্লাণ্ট কৰিব লাগে বা শিশুসকলৰ হাৰ্টত হ'ব পৰা বিভিন্ন বেমাৰৰ বাবে অপাৰেশ্যন কৰিব লাগে, তেওঁলোক আজিৰ পৰা প্ৰত্যেক মাহৰ 10 তাৰিখে GMCত আহিলে আমি তেওঁলোকক স্ক্ৰিনিং কৰিম আৰু তেওঁলোকক আমি ভাৰতৰ বিভিন্ন আগশাৰীৰ চিকিৎসালয়ত আমি ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰি দিম। GMCHৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত এক অনুষ্ঠানত ৰাজ্যৰ 187 গৰাকী কেন্সাৰ আৰু কিডনী ৰোগত আক্ৰান্ত দৰিদ্ৰ ব্যক্তিক চিকিৎসাৰ বাবে প্ৰদান কৰা হয় 3,00,000 টকাৰ আৰ্থিক সাহায্য। অসম আৰোগ্য নিধিৰ অধীনত এই সুবিধা লাভ কৰিছে এইসকল দৰিদ্ৰ ৰোগীয়ে। অসম আৰোগ্য নিধিৰ চৰকাৰী অনুদানৰ পৰাৰ শিতানত আমি আজি প্ৰায় 187 জন দৰিদ্ৰ ব্যক্তিক কেন্সাৰ, কিডনী আদি ট্ৰিটমেণ্টৰ বাবে 3,00,000 টকালৈকে সাহায্য আগবঢ়াইছোঁ। আনহাতে GMCHত সংস্থাপিত কৰা হৈছে 2টাকৈ প্ৰকাণ্ড অক্সিজেন প্লাণ্ট, য'ত 20 মেট্ৰিক টন অক্সিজেন মজুত থাকিব। GMCHত 5 দিনৰ বাবে যিমান অক্সিজেন চিলিণ্ডাৰৰ প্ৰয়োজন হয় এই প্লেণ্টটোত সিমানেই অক্সিজেন মজুত থাকিব প্ৰতি মুহূৰ্তত। কেৱল GMCHতেই নহয়, অসমৰ প্ৰতিখন মেডিকেল কলেজতে 30 অক্টোবৰৰ ভিতৰত এই টেংক বহুৱাৰ বাবে অনুমোদন প্ৰদান কৰিছে ৰাজ্যৰ স্বাস্থ্য বিভাগে। আগতে আমি 2,500 চিলিণ্ডাৰ লৈ মেডিকেল কলেজৰ ভিতৰত পেচেণ্টসকলক অক্সিজেন দি আছিলোঁ। এতিয়া আমি এটা অক্সিজেনৰ প্লাণ্ট বহালোঁ য'ত আমাৰ প্ৰায় 20 মেট্ৰিক টন অৰ্থাৎ 5 দিনৰ কাৰণে আমাক যি চিলিণ্ডাৰৰ প্ৰয়োজন সেইটো এই টেংকটোতে সোমাই থাকিব আৰু নিৰন্তৰভাৱে মেডিকেল কলেজলৈকে গৈ থাকিব। গুৱাহাটী মেডিকেল কলেজত 2টা আৰু অসমৰ বাকী 8টাকেইখন মেডিকেল কলেজতে এই টেংক বহুৱাবৰ কাৰণে আমি অনুমোদন দিছোঁ। 30 অক্টোবৰৰ ভিতৰত 6-7 দিন ইফাল সিফাল অসমৰ গোটেইকেইখন মেডিকেল কলেজতে এনেকুৱা অক্সিজেন টেংক বহিব। আমি যিটো চিন্তা কৰিছিলোঁ যে COVID-19ৰ কাৰণে বা আন কাৰণে অক্সিজেন কম হৈ যাব পাৰে, সেই অভাৱটো আজিৰ পৰা দূৰ হ'ল। উল্লেখ্য যে 2013 চনত আৰম্ভ হোৱা স্নেহ স্পৰ্শ আঁচনিৰ অধীনত এতিয়ালৈকে 539 গৰাকীয়ে এই সুবিধা লাভ কৰিছে। ইফালে 2012 চনত আৰম্ভ হোৱা অসম আৰোগ্য নিধি আঁচনিৰ দ্বাৰা 3,661গৰাকী হিতাধিকাৰী উপকৃত হৈছে। কেমেৰাপাৰ্চন অতুলৰ সৈতে মনোৰঞ্জন দত্ত, নিউজ লাইভ।